ইডুকেশন ডিকে এসাম চেনেলে সকলকে স্বাগতম জানাইছোঁ। বিগ বিগ লেটেষ্ট আপডেট হয় যিহেতু 26,015 ৰিজাল্টক সকলোৱে অপেক্ষা কৰি আছে আৰু এইটো সপ্তাহৰ ভিতৰতে আপোনালোকৰ ৰিজাল্ট ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা মানে ঘোষণা কৰিবই। যিকোনো মুহূৰ্ততে ঘোষণা হ'ব 26,000 পদৰ ফলাফল। ফলাফল প্ৰকাশৰ বাবে সাজু সেৱা কৰ্তৃপক্ষই ORG-ৰ যোগে ঘোষণা কৰা হ'ব তৃতীয় আৰু চতুৰ্থ বৰ্গৰ 26,442 পদৰ পৰীক্ষাৰ ফলাফল। উল্লেখ্য যে তৃতীয় বৰ্গৰ 13,300 পদ আৰু চতুৰ্থ বৰ্গৰ 13,341 পদৰ বাবে লিখিত পৰীক্ষাত অৱতীৰ্ণ হৈছিল মুঠ 15,00,000 পৰীক্ষাৰ্থী। মন কৰিবলগীয়া যে 21 আৰু 28 আগষ্টত অনুষ্ঠিত হোৱা লিখিত পৰীক্ষাৰ বাবে ৰাজ্যৰ একাধিক জিলা কৰ্তৃপক্ষ